24/7 বছৰৰ 365 দিনে কীৰ্তন চলে। তো আমি সেইখন মন্দিৰত যাম কেনেকুৱা চাবলৈ। তো ৰাস্তাত আমি এইখন পালোঁ, তো ভাবিলোঁ ইয়াতে এটা পাক সোমাই যাওঁ। তো আপোনালোকে চাওক ইয়াত কি কি আছে। মন্দিৰত বৰ্তমান এজন মানুহো নাই, মই আহিছোঁ। ইয়াতে পাথৰ আছে, গ্ৰেফাইট ষ্টোন। মন্দিৰটোৰ ভিতৰতে এটা পাথৰ আছে, বহুত ডাঙৰ পাথৰ। আৰু তো মই আহিছোঁ 2-3 বাৰ আগতে। তো এতিয়া তেনেকুৱা বিশেষ একো নাই, জাষ্ট মন্দিৰৰ ভিতৰত ডাঙৰ দুটা শিল আছে। ইয়াতে এটা বিশেষ স্পেচিয়েল কথা হ'ল যে এইখনত এটা বহুত ডাঙৰ মেলা হয়। মেলা একচুৱেলি মানে পূজাই হয়, তাতে এটা বহুত ডাঙৰ মেলা হয়। এই মেলাটো বহাগ মাহৰ 1 তাৰিখৰ পৰা 3 দিন নে 4 দিনমান থাকে। তো মানে সেই মেলাখন আমাৰ এই ফকৰা গ্ৰাম আৰু সাপৰ গ্ৰাম অঞ্চলৰ আটাইতকৈ ডাঙৰ মেলা। তো এই পাহাৰখনত গোটেই মানুহ থাকে। তো আজিৰ কাৰণে বাদ দিয়কহে আজি যাওঁ, মেলাত কেতিয়াবা আহিম ভালে থাকিলে। তো ফ্ৰেণ্ডছ, গৈ আছোঁ সাপতগ্ৰাম। আৰু ইয়াত আহি পালোঁ মই সাপতগ্ৰামত। আমি আহি একেবাৰে পাই গ'লোঁ পাগল বাবাৰ মন্দিৰৰ ওচৰত, বিশাল গেট। আৰু ইয়াৰ ভিতৰত আমি সোমাই আছোঁ। আপোনালোকে যিকোনো সময়ত আহক, ৰাতি 3 বজাত আহক, 4 বজাত আহক, বা দিনৰ যিকোনো সময়ত আহক, আপোনালোকে কীৰ্তন শুনিব পাবই পাব। তো এই মন্দিৰটোৰ এইটোৱে বিশেষত্ব। এতিয়া তাহাৰ লগে লগে কিবা এটা ভালে লাগি গ'ল, বৰ ধুনীয়া, প্লাছ ধুনীয়া বতাহ আহি আছে। তো আৰু ইয়াতে কিছুমান ফটো আছে, ফটোবিলাক কিহৰ, ইয়াতে বহুত কিছুমান ফটোগ্ৰাফ আছে, হয়তো বিভিন্ন সময়ত হোৱা বিভিন্ন ধৰণৰ প্ৰগ্ৰামৰ ফটোই হ'ব লাগে। ইয়াতে ধুনীয়া খোৱা পানীৰ ব্যৱস্থা আছে। তো আমি পানী নেখাওঁ, এইফালে গৈছোঁ। এইফালে কি কি আছে আপোনালোকে দেখুৱাইছোঁ, বহুত ডাঙৰ মন্দিৰ হয় ক'ব গ'লে। মই মানে ডাঙৰ বুলি কওঁতে মন্দিৰৰ শক্তি বা তেনেকুৱা ডাঙৰ কম বেছি একো কৰিব খোজা নাই, মানে মই এৰিয়াটোৰ কথা কৈছোঁ যে বহুত ডাঙৰ এৰিয়াৰ মন্দিৰ এইটো। আৰু আৰু এইফালে এইটো নতুনে বনাইছে, হয়তো মই যেতিয়া আছিল ওপৰত যোৱা নাছিল, জাষ্ট তলত আছিল, তো এতিয়া নতুনকৈ বনাই আছে। তো ধুনীয়া লাগিল। আমি আহি আহি এইখিনিত পালোঁ, এইফালে এটা মন্দিৰ আছে। আৰু এইখিনিতে মোৰ সোঁফালে যিখন আছে তাতে এটা পুখুৰী আছে ডাঙৰ, আৰু মোৰ বাওঁফালে আছে এইখন যিখন চাইছে আপোনালোকে, এইখন গোশালা। তো চাওক আৰু কি কি আছে। ইয়াৰ ভিতৰতে কীৰ্তন চলি আছে, যিটো 24/7 চলি থাকে। তো আপোনালোকে অলপ শুনক। এতিয়া এই পুখুৰীখনলৈ গৈ আছোঁ, ইয়াতে বহুত মাছ আছে। তো চাওঁ কেনেকুৱা কি কি মাছ দেখিবলৈ পোৱা যায় আজি। মাছ কিন্তু ডাঙৰ মাছ আজি দেখিবলৈ নাপালোঁ এতিয়ালৈকে। আৰু ফ্ৰেণ্ডছ, লাহে লাহে মাছ আহি আছে, শব্দ কৰিব নোৱাৰোঁ এতিয়া। একেবাৰে খাই দিলে বিস্কুটটো, চাইছে কিমান ডাঙৰ মাছ। এতিয়া মাছক খোৱা হৈ গ'ল, তো এতিয়া অলপ বাহিৰত আহি আছোঁ, চাওঁ কি কি আছে এইফালে। এইফালে তেনেকুৱা বিশেষ একো নাই, এইফালে অকল তুলসী গছহে আছে। চাওক ইমান তুলসী গছ। অক্সফৰ্ড ইউনিভাৰ্চিটি বুলি ক'লে যেনেকুৱা আমি 44খনমান কলেজৰ সংমিশ্ৰণত গঠিত হোৱা বুলি বুজিব পাৰোঁ বা জানো, তেনেকুৱা এইখন যিখন
পাগলা বাবার মন্দির আছে। ইয়াতে অকল এটা মন্দির নহয়, ইয়াতে বহুত কেইখন মন্দির আছে, যেনেকুৱা শ্ৰীধাৰী মন্দিৰ, দুৰ্গা মন্দিৰ, সিফালে হনুমান মন্দিৰ, ৰাম মন্দিৰ, ৰাধা গোবিন্দ মন্দিৰ, তেনেকুৱা বহুকেইখন মন্দিৰ মিলি মানে এইখন এটা আশ্ৰম ইয়াতে। আপোনালোকে কেতিয়াবা আহিব, বহুত ধুনীয়া পৰিৱেশ, আকৌ মাছবিলাকো বহুত ধুনীয়া লাগিল পুখুৰীৰ। তো আপোনালোকে কেতিয়াবা আহিব, আৰু পাৰিলে যেতিয়া ৰথযাত্ৰা হয় ইয়াতে বহুত ডাঙৰ হয়, তো আপোনালোকে আহিব, বহুত ভাল লাগিব, ময়ো আহিম চাগে। আৰু ইয়াত চাওক, লীলানন্দ ঠাকুৰৰ মানে পাগলা বাবাৰ আশ্ৰম অকল যে ইয়াতে আছে এনেকুৱা নহয়, ইয়াতে সাপৰগ্ৰামতো আটাইতকৈ পুৰণি 1946 ইষ্টাব্লিছ হোৱা। আৰু তাৰপিছত চাওক, ইয়াত চাওক ক'ত ক'ত আছে, 6খনমান মন্দিৰ আছে পাগলা বাবাৰ, তো আটাইতকৈ পুৰণি এইখনেই। তো ইয়াতে 24/7 কীৰ্তন চলিয়ে থাকে, আপোনালোকে শুনিব পাৰিছে। আৰু ঘৰ দুৱাৰবিলাক, মন্দিৰবিলাক চাওক কেনেকুৱা, কিমান ধুনীয়া লাগে, দেখাতে যেন কিবা এটা ভাল লাগি যায়। এইফালেও কিবা ঘৰ আছে, তো এইফালে আমি নগ'লোঁ। তো সকলো ঠাইতে যোৱাটো হয়তো আমাৰ উচিত নহ'ব, সেইকাৰণে আমি সকলো ঠাইতে নগ'লোঁ, জাষ্ট বাহিৰৰ বাহিৰৰ পৰাই দেখুৱালোঁ আপোনালোকক। চাওক ওপৰতো আছে তেনেকুৱা বহুত ধুনীয়া পৰিৱেশ। আৰু ইয়াতে এটা বস্তু ভাল লাগিছে, বহুত গছ গছনি আছে, তো সেইকাৰণে মানে বহুত গৰম দিলেও ইয়াতে গৰম নালাগে, ইয়াতে আহিলে একেবাৰে কুল হৈ যাব। আৰু ৰাস্তাবিলাকো ধুনীয়া, মানে বহুত ধুনীয়া। আকৌ এতিয়া মই সেই মন্দিৰখনৰ পৰা ওলাই আহিলোঁ আৰু ভাবিলোঁ অলপ গৰম লাগিছে, সেইকাৰণে অলপ কিবা ঠাণ্ডা খাই যাওঁ। কিন্তু ঠাণ্ডা ক'ত খাম, আপোনালোকে চাই থাকক কেনেকুৱা ঠাইত গৈ ঠাণ্ডা খাই আছোঁ। জিৰণি ললোঁ অলপ, অলপ ঠাণ্ডা খালোঁ, তো এতিয়া ঘৰলৈকে গৈ আছোঁ। তো আকৌ এবাৰ দেখা হ'ব আমাৰ। টিল দেন কিপ ছাপৰ্টিং আছ এণ্ড চি ইউ চুন, বাই।